নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এম কেম ৱৰ্ল্ডলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিম নৱম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ পৰমাণু গঠন নামৰ অধ্যায়টোৰ টপ টুৱেণ্টি এম চি কিউৰ বিষয়ে আশা কৰোঁ ভিডিঅ'টো তোমালোকক ভাল লাগিব যদি ভিডিঅ'টো তোমালোকক ভাল লাগে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে ভিডিঅ'টো তোমালোকক শ্বেয়াৰ কৰিবা আহক আমি আৰম্ভ কৰোঁ আমাৰ প্ৰথমটো কুৱেশ্যন হ'ল যে তলৰ কোনজন বিজ্ঞানীয়ে ইলেক্ট্ৰন আৱিষ্কাৰ কৰিছিল আমি সকলোৱে জানো যে পৰমাণু যে আছে পদাৰ্থৰ সূক্ষ্ম কণিকাবোৰক কি বুলি কোৱা হয় পৰমাণু বুলি কোৱা হয় যে যিকোনো পদাৰ্থৰ কিছুমান সূক্ষ্ম কণিকাৰ দ্বাৰা গঠিত এই সূক্ষ্ম কণিকাটোক পৰমাণু বুলি কোৱা হয় আৰু পৰমাণু তিনিটা উপ পাৰমাণৱিক কণিকাৰ দ্বাৰা গঠিত ইলেক্ট্ৰন প্ৰটন আৰু নিউট্ৰন ঠিক আছে ইয়াতে কৈছে যে কোনজন বিজ্ঞানীয়ে ইলেক্ট্ৰন আৱিষ্কাৰ কৰিছিল ঠিক আছে ত' ইয়াত এন্সাৰটো আমাৰ কি জে জে থমছন নামৰ বিজ্ঞানীজনে প্ৰণ প্ৰথমে পৰ্বাণুৰ ইলেক্ট্ৰন নামৰ উপ পাৰমাণৱিক কণিকাটো আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যনটো হ'ল আমাৰ যে তলৰ কোনজন বিজ্ঞানীয়ে প্ৰটন আৱিষ্কাৰ কৰিছিল কোনজন বিজ্ঞানীয়ে প্ৰটন আৱিষ্কাৰ কৰিছিল ঠিক আছে তো ই গল্ড ষ্টাইন নামৰ বিজ্ঞানীজনে কি আৱিষ্কাৰ কৰিছিল প্ৰটন আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যনটো হ'ল আমাৰ তলৰ কোনজন বিজ্ঞানীয়ে নিউট্ৰন আৱিষ্কাৰ কৰিছিল ঠিক আছে আমি পালোঁ কি ইলেক্ট্ৰন যিজে থমচনে আৱিষ্কাৰ কৰিছে ঠিক আছে তাৰপিছত আমি কি চালোঁ যে প্ৰটন কোনে আৱিষ্কাৰ কৰিছে ই গ'ল্ডেষ্টেনে আৱিষ্কাৰ কৰিছে এতিয়া কৈছে যে পৰমাণুৰ যে তৃতীয় উপ পাৰমাণৱিক কণিকা আছে নিউট্ৰন এইটো কোনে আৱিষ্কাৰ কৰিছে তো এইটো আৱিষ্কাৰ কৰিছে আমাৰ জে চাডুইকে ঠিক আছে জে মানে ইয়াত জেমছ চাডুইক ঠিক আছে নেক্সট কুৱেশ্যনটো হ'ল আমাৰ যে ৰাধাৰফৰ্ডৰ আলফাকনা বিচ্ছোৰণ পৰীক্ষাই আৱিষ্কাৰ কৰিছিল যে ৰাধাৰফৰ্ডৰ নামৰ বিজ্ঞানী এজন আছিলে ই সোণৰ পাথাৰ আলফাকনা বিচ্ছোৰণ পৰীক্ষা কৰিছিল ঠিক আছে এই আলফাকনা বিচ্ছোৰণ পৰীক্ষাৰ দ্বাৰা তেওঁক আৱিষ্কাৰ কৰিছিল যে পৰমাণু এটাৰ কেন্দ্ৰ থাকে সেই কেন্দ্ৰটোত তাৰ আটাইখিনি ভৰ থুপ খাই থাকে ইয়াক আমি কি বুলি কওঁ নিউক্লিয়াছ বুলি কওঁ অৰ্থাৎ ৰাধাৰফৰ্ডে তাৰ আলফাকনা বিচ্ছোৰণ পৰীক্ষাৰ দ্বাৰা পাৰমাণৱিক নিউক্লিয়াছ আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নম্বৰ ফাইভ যে পৰমাণু এটাৰ কক্ষত থকা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যাৰ প্ৰকাশ ৰাখি থোৱা হ'ল তো এইটো আমাৰ এন্সাৰ হ'বগৈ অপশ্যন বি টু এন এছ কেয়াৰ এন্সাৰটোতো জানিলোঁ এতিয়া আমি বুজি লওঁ যে এন্সাৰটো হ'ল কেনেকৈ বস্তুখিনি ভালকৈ বুজি লওঁ তো তাৰ বাবে তোমালোকে ইয়াতে ভালকৈ চোৱা ইয়াতে চোৱা এইটো এটা পৰমাণু হয় পৰমাণুবোৰৰ আকাৰ সাধাৰণতে আমি কি গোলাকাৰ বুলি ধৰোঁ ঠিক আছে তো বিজ্ঞানী ৰাধাৰফৰ্ট আছিলে যে ৰাধাৰফৰ্ট নামৰ বিজ্ঞানীজনে পৰমানুৱেটাৰ নিউক্লিয়াছ আৱিষ্কাৰ কৰিছিলে ঠিক আছে বৰ নামৰ এজন বিজ্ঞানী আছিলে বৰ নামৰ বিজ্ঞানীজনে কৈছিল যে পৰমানুৱেটাৰ নিউক্লিয়াছৰ চাৰিওফালে কিছুমান নিৰ্দিষ্ট পথ থাকে এই পথবোৰক আমি কি বুলি কওঁ কক্ষপথ বা শ্বেল বুলি কওঁ ইয়াক আমি কিহেৰে বুজাওঁ কে এল এম এন আদি আখৰেৰে বুজোৱা হয় বা এন ইজিকেল টু ওৱান টু থ্ৰী ফ'ৰ আদি সংখ্যাৰে বজোৱা হয় ঠিক আছে তো এইটো এটা পৰমাণু হয় এইটো আৰু পৰমাণু নিউক্লিয়াছ পৰমাণুটোৰ এইটো এটা প্ৰথম কক্ষ ঠিক আছে বা প্ৰথম কক্ষ বা চেল এইটো দ্বিতীয় কক্ষ বা চেল ঠিক আছে এইটো তৃতীয় কক্ষ বা চেল আৰু এইটো চতুৰ্থ কক্ষ বা চেল তো পৰমাণু এটাৰ প্ৰতিটো কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যাৰ ফৰ্মুলা কি আমাৰ টু এন স্কেয়াৰ কি হ'ল ফৰ্মুলা টু এন স্কেয়াৰ মানে যিকোনো এটা কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যাৰ প্ৰকাশ সেইটো হ'ল কি আমাৰ টু এন স্কেয়াৰ ঠিক আছে তো এনৰ মান যদি আমি ওৱান বহাই দিওঁ এনৰ মান যদি ওৱান বহাই দিওঁ টু ইন্টু ওৱান স্কেয়াৰ মানে কিমান হ'ব টু হ'ব অৰ্থাৎ আমাৰ প্ৰথম কক্ষত কেইটা ইলেক্ট্ৰন থাকিব আমাৰ কে চেল বা প্ৰথম কক্ষত কেইটা ইলেক্ট্ৰন থাকিব আমাৰ দুটা ইলেক্ট্ৰন থাকিব ঠিক আছে ঠিক সেইদৰে যদি আমি এনৰ মান টু বহাই দিওঁ এনৰ মান টু বহালে কি হ'ব টু ইনটু টু স্কেয়াৰ হ'ব টু স্কেয়াৰ মানে কিমান টু স্কেয়াৰ মানে ফ'ৰ আৰু ইন্টু টু আছে তাৰমানে এইট অৰ্থাৎ আমাৰ দ্বিতীয় কক্ষত থকা অৰ্থাৎ এল চেলত থকা ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব আমাৰ এইট হ'ব ঠিক আছে ঠিক সেইদৰে আমাৰ এম শেলত থকা ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব এনৰ মান যদি আমি থ্ৰী বহাওঁ টু ইনটু থ্ৰী স্কুৱাৰ অৰ্থাৎ কিমান হ'ব টু ইনটু নাইন ফিজিকেলটো কিমান হ'ব আমাৰ এইট্টিন হ'ব অৰ্থাৎ এম চেলত থকা আমাৰ ইলেক্ট্ৰনৰ সংখ্যা হ'ব কিমান এইটিন হ'ব ঠিক সেইদৰে আমাৰ এনৰ মান যদি আমি ফ'ৰ বহাওঁ এই ফৰ্মুলা মতে টু এন স্কুৱাৰ ফৰ্মুলা মতে তেনেহ'লে আমাৰ এন চিলত থকা অৰ্থাৎ চতুৰ্থ নম্বৰ কক্ষপথত থকা ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব আমাৰ থাৰ্টি টু ইলেক্ট্ৰন হ'ব ঠিক আছে আশা কৰোঁ তোমালোকে বস্তুটো ভালকৈ বুজি পাইছা নেক্সট আমাৰ কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্স কি কৈছে যে পৰমানুৱেটাৰ এল কক্ষত থকা সৰ্বোচ্চ ইলেক্ট্ৰনৰ সংখ্যা ঠিক আছে আমি জানিলোঁ যে সেই প্ৰথম পৰমানুৱেটাৰ প্ৰথম কক্ষটক কি আমি কি বুলি কওঁ কে বুলি কওঁ ঠিক আছে দ্বিতীয় কক্ষপথক আমি কি বুলি কওঁ এল বুলি কওঁ ঠিক আছে আৰু তৃতীয় কক্ষপথক কি বুলি কওঁ এম বুলি কওঁ চতুৰ্থ কক্ষপথক আমি কি বুলি কওঁ এন বুলি কওঁ এইদৰে পৰমাণুতৰ কক্ষপথবোৰ বাঢ়ি কৰি থাকে তো ইয়াতে কৈছে এল কক্ষত থকা সৰ্বোচ্চ ইলেক্ট্ৰনৰ সংখ্যা এল কক্ষ মানে আমাৰ দ্বিতীয় কক্ষ যিহেতু এল কক্ষ বুজাইছে তাৰমানে এন ইজিকেলটো কি হ'ব ইয়াতে টু হ'ব আৰু প্ৰতিটো কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যাৰ ফৰ্মুলা কি আমাৰ টু ইন টু এন স্কেয়াৰ ঠিক আছে অৰ্থাৎ টু ইন্টু দ্বিতীয় কক্ষ মানে এনৰ মান যদি আমি এনৰ মান যদি আমি টু বঢ়াই দিওঁ তেনেহ'লে কি হ'ব টু ইনটু টু স্কুৱেয়াৰ মানে কিমান হ'ব আমাৰ হ'ব এইট হ'ব অৰ্থাৎ আমাৰ এল কক্ষত অৰ্থাৎ দ্বিতীয় কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা কি হ'ব আমাৰ এইট হ'ব ইয়াত এন্সাৰ কি হ'ব আঠটা হ'ব ইয়াত ঠিক আছে যিহেতু কৈছে প্ৰথমেটাৰ এল কক্ষত থকা সৰ্বোচ্চ ইলেক্ট্ৰনৰ সংখ্যা কিমান ত' সংখ্যা কিমান হ'ব আমাৰ আঠটা ইলেক্ট্ৰন হ'ব নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নাম্বাৰ ছেভেন ঠিক আছে যে ছ'ডিয়াম পৰমাণু শুদ্ধ ইলেক্ট্ৰনীয় বিন্যাসটো হ'ল কি আমি সকলোৱে জানো যে ছ'ডিয়ামমাণুৰ পাৰমাণৱিক সংখ্যা কিমান ছডিয়াম পৰমাণুৰ পাৰমাণৱিক সংখ্যা হ'ল ইলেভেন ঠিক আছে অৰ্থাৎ ছ'ডিয়াম পৰমাণুত থকা ইলেক্ট্ৰনৰ সংখ্যা কিমান ইলেক্ট্ৰনৰ সংখ্যা হ'ব আমাৰ ইলেভেনটা ইলেক্ট্ৰন হ'ব ঠিক আছে আমি অলপ আগতে জানিলোঁ যে প্ৰথম কক্ষত কেইটা ইলেক্ট্ৰন থাকে দুটা ইলেক্ট্ৰন দ্বিতীয় কক্ষত আঠটা ইলেক্ট্ৰন ধৰে আৰু এটা ইলেক্ট্ৰন পাখি থাকিল অৰ্থাৎ তৃতীয় কক্ষত কেইটা ইলেক্ট্ৰন থাকিব এটা ইলেক্ট্ৰন থাকিব এই যি ইলেক্ট্ৰন থাকিলে ছ'ডিয়াম পৰমাণুৱেটাত প্ৰথম কক্ষত দুটা দ্বিতীয় কক্ষত আঠটা তৃতীয় কক্ষত এটা এই বস্তুটোকে কি বুলি কোৱা হয় ছ'ডিয়াম পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস বুলি কোৱা হয় সাধাৰণতে ইলে পৰমাণুৱেটাৰ ইলেক্ট্ৰনীয় বিন্যাস কি পৰমাণুৱেটাৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল পৰমাণুৱেটাৰ কক্ষত থকা ইলেক্ট্ৰনবোৰ কোনটো কক্ষত কেইটাকৈ আছে সেইটো আমাৰ সংসাৰে প্ৰকাশ কৰিলেই আমি তাক ইলেক্ট্ৰনীয় বিন্যাস বুলি কওঁ ঠিক আছে তো সেই হিচাপে যদি আমি দেখোঁ ছটিয়াম পৰমাণুৰ শুদ্ধ ইলেক্ট্ৰনীয় বিন্যাসটো কিমান হ'ব প্ৰথম কক্ষত দুটা দ্বিতীয় কক্ষত আঠটা আৰু তৃতীয় কক্ষত এটা অৰ্থাৎ অপশ্যন ডি হ'ব আমাৰ কি কাৰেণ্ট নেক্সট আমাৰ কোচন হ'ল কুৱেশ্যন নম্বৰ এইট ঠিক আছে যে কেনেল ৰশ্মিত থকা উপ পাৰমাণৱিক কণিকাবিধৰ নাম কি যে কেনেল ৰশ্মিত থকা উপ পাৰমাণৱিক কণিকাবিধৰ নাম হ'ল কি আমাৰ প্ৰটন ঠিক আছে তো কেনেল ৰশ্মিৰ সহায়ত আমাৰ উপ পাৰমাণৱিক কণিকা প্ৰটন আৱিষ্কাৰ কৰা হৈছিল নেক্সট কুৱেশ্যন হ'ল আমাৰ কুৱেশ্যন নম্বৰ নাইন যে তলৰ কোনটো এটা হাইড্ৰজেনৰ সমষ্টানিক নহয় হাইড্ৰজেনৰ তিনিটা সমষ্টানিক পাওঁ আমি প্ৰটিয়াম ঠিক আছে ইয়াক ওৱান ওৱান এইচ অৰ্থাৎ পাৰমাণৱিক সংখ্যা ইয়েক ওৱান পাৰমাণৱিক ভাৰৰ কিমান ওৱান ইয়াক প্ৰটিয়াম বুলি কোৱা হয় আৰু কি আমাৰ দ্বিতীয়টো হ'ল আমাৰ ডয় টেৰিয়াম ইয়েক টু ওৱান এনেকৈ লিখা হয় তাৰপিছতো হ'ল আমাৰ কি থ্ৰি টিয়াম ঠিক আছে তৃতীয়ামক আমি এনে এডাল লিখোঁ ঠিক আছে থ্ৰী থ্ৰী ওৱান ঠিক আছে ইয়াক টিৰে বুজোৱা হয় ঠিক আছে ডয়টেৰিয়ামক ডিৰে বুজোৱা হয় আৰু প্ৰ'টিয়ামক আমি এইচ এ বুজাওঁ ঠিক আছে তো হাইড্ৰজেনৰ তিনিটা সমষ্টানিক প্ৰ'টিয়াম ডয়টেৰিয়াম আৰু তৃতীয়াম তো ইয়াত কৈছে তলত কোনটো এটা হাইড্ৰজেনৰ সমষ্টানিক নহয় সমষ্টানিক মানে কি যে যিকোনো এটা পৰমাণুৰ পাৰমাণৱিক সংখ্যা যদি আমাৰ একেই হয় কিন্তু পাৰমাণৱিক ভৰ যদি বেলেগ বেলেগ হয় তাক আমি কি বুলি কওঁ সমস্তানিক বুলি কওঁ ঠিক আছে হাইড্ৰজেনৰ তিনিটা সমষ্টানিক প্ৰটিয়াম ডটেৰিয়াম আৰু ত্ৰিটিয়াম ঠিক আছে কিন্তু এই নাইট্ৰজেনটো এইটো হাইড্ৰজেনৰ সমষ্টানিক নহয় যিহেতু ইয়াত কৈছোঁ কোনটো হাইড্ৰজেনৰ সমষ্টানিক নহয় ইয়াত হ'ব এনচাৰ কি আমাৰ নাইট্ৰজেন হাইড্ৰজেনৰ সমষ্টানিক নহয় নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নাম্বাৰ টেন যে তলত দিয়া পৰমাণুবোৰৰ কোনটোৰ য'ত জতা শূন্য তো আমি সকলোৱে জানো যে পৰমাণুৱেটাৰ যোজতা কি যে পৰমাণুৱেটাৰ যোজতা হ'ল যে পৰমাণুৱেটাৰ যোজকক্ষত ইলেক্ট্ৰন আঠটা হ'বৰ বাবে অষ্টক নামৰ এজন বিজ্ঞানী আছিল এটা সূত্ৰই দিছিলে সেই সূত্ৰই দিছিলে যে যিকোনো পৰমানুৱেটাৰ যোজকক্ষত কেইটাকে ইলেক্ট্ৰন থাকিব বিচাৰে আঠটাকৈ ইলেক্ট্ৰন থাকিব বিচাৰে সেইবাবে কিছুমান পৰমাণুৱে ইলেক্ট্ৰন ত্যাগ কৰে কিছুমান পৰমাণুৱে ইলেক্ট্ৰন গ্ৰহণ কৰে তো পৰমাণুতে তাৰ যোজক কক্ষত আঠটা ইলেক্ট্ৰন হ'বৰ বাবে কিমানটা ইলেক্ট্ৰন গ্ৰহণ কৰিব বা ত্যাগ কৰিব সেইটোকে তাৰ কি বুলি কোৱা হয় যোজতা বুলি কোৱা হয় ঠিক আছে ত' ইয়াত কিছু তলত দিয়া পৰমাণুৱৰ কোনটোৰ যোজ্যতা শূন্য তো কোনটোৰ যোজতা শূন্য হ'ব যিটো পৰমাণু যোজকক্ষত মানে শেষৰ কক্ষত আঠটা ইলেক্ট্ৰন থাকিব তাৰে যোজ্যতা আমি কি বুলি ধৰিম শূন্য বুলি ধৰিম যিহেতু ইয়াত নিয়ম চোৱা তোমালোকে নিয়মৰ পাৰমাণৱিক সংখ্যা কিমান টেন ঠিক আছে কিমান টেন অৰ্থাৎ ইয়াত ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব নিয়নৰ দহটা ইলেক্ট্ৰনৰ সংখ্যা হ'ব নিয়নৰ প্ৰথম কক্ষত দুটা ইলেক্ট্ৰন থাকিব দ্বিতীয় কক্ষত আঠটা ইলেক্ট্ৰন থাকিব আঠটা ইলেক্ট্ৰন থাকিব ত' ইয়াত যদি শেষৰ কক্ষত অৰ্থাৎ দ্বিতীয় কক্ষত আঠটা ইলেক্ট্ৰন থাকে আৰু ইলেক্ট্ৰন গ্ৰহণ কৰোঁ বা টেক কৰিবৰ কোনো দৰকাৰ নাই সেইবাবে আমি নিয়নৰ য'জতা কি বুলি ধৰোঁ শূন্য বুলি ধৰোঁ ঠিক আছে নেক্সট আমাৰ কুৱেশ্যনটো হ'ল কুৱেশ্যন নাম্বাৰ ইলেভেন যে চি এল মাইনাছ আয়নত যোজ্যতা ইলেক্ট্ৰনৰ সংখ্যা হ'ল যে ক্ল'ৰাইড আইনৰ ক্ল'ৰাইড আয়ন ঠিক আছে চি এল মাইনাছ আয়নক আমি কি বুলি কওঁ ক্ল'ৰাইড আয়ন বুলি কওঁ ঠিক আছে ক্ল'ৰাইড আয়ন এইটো কি আয়ন এইটো হ'ল আমাৰ ক্ল'ৰাইড আয়ন যে ক্ল'ৰাইড আয়নৰ যুজ্যতা ইলেক্ট্ৰনৰ সংখ্যা ঠিক আছে ক্ল'ৰাইড আয়ন মানে কি ক্ল'ৰিনৰ পাৰমাণৱিক সংখ্যা কিমান ছেভেণ্টিন যিহেতু এটা ইলেক্ট্ৰন গ্ৰহণ কৰিছে তো ইয়াৰ ট'টেল ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব ছেভেনটিন প্লাছ ওৱান ফিজিকেলটো কিমান হ'ব এইট্টিন ইলেক্ট্ৰন হ'ব ঠিক আছে তো এই হিচাপে যদি আমি দেখোঁ তো চি এল মাইনাছ অৰ্থাৎ ক্লাইড মাইনাছ আয়নৰ কেইটা ইলেক্ট্ৰন থাকিব ওঠৰটা ইলেক্ট্ৰন থাকিব তো প্ৰথম কক্ষত দুটা দ্বিতীয় কক্ষত আঠটা দহটা গ'ল আৰু কেইটা ভাখি থাকিল আৰু আঠটা ভাষি থাকিল অৰ্থাৎ ক্ল'ৰাইড আয়ন চি এল মাইনাছ আয়নৰ যতা কক্ষত অৰ্থাৎ শেষৰ কক্ষত কেইটা ইলেক্ট্ৰন থাকিব আমাৰ আঠটা ইলেক্ট্ৰন থাকিব ত' অপশ্যন বি হ'ব আমাৰ কি কাৰেণ্ট নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কি কুৱেশ্যন নম্বৰ টুৱেলভ যে পৰণু এটাৰোনটো অংশত প্ৰটন থাকে তোমা অংশত প্ৰটন থাকে যে অংশত কি থাকে প্ৰটন থাকে ঠিক আছে নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নাম্বাৰ থাৰ্টিন কুৱেশ্যন নাম্বাৰ থাৰ্টিন কি গৈছে যে পৰমাণু গঠনৰ পৰমাণু গঠনৰ আৰ্হি উপস্থাপন কৰা প্ৰথমজন বিজ্ঞানী কোন আছিল যে আমি সকলোৱে জানো যে পৰমণুটৰ গঠন সম্পৰ্কে বিভিন্ন সময়ত বিভিন্ন চাইণ্টিষ্টে বিভিন্ন মতামত আগবঢ়াইছিল তাৰ ভিতৰত প্ৰথম যিজন চাইণ্টিষ্ট আছিলে যে পৰমাণু গঠন সম্পৰ্কে আৰ্হি বা মডেল উপস্থাপন কৰিছিল সেইজন আছিল কি আমাৰ জে জে থমছন ঠিক আছে নেক্সট হ'ল আমাৰ কুৱেশ্যন নম্বৰ ফ'ৰটিন কুৱেশ্যন নম্বৰ ফ'ৰটিন কি কৈছে যে নিউক্লীয় পদাৰ্থ বিজ্ঞানৰ পিতৃ হিচাপে কাক জনা যায় নিউক্লিয় পদাৰ্থৰ পিতৃ হিচাপে আমি কাক জানো স্প্ৰিং গ্ৰভ নামৰ এজন বিজ্ঞানী আছে যাক আমি কি বুলি কওঁ নিউক্লিয় পদাৰ্থ বিজ্ঞানৰ পিতৃ হিচাপে জানো নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কি কুৱেশ্যন নম্বৰ ফিফটিন যে হাইড্ৰজেনৰ কিমানবিধ সমষ্টানিক আছে মই অলপ আগতে ক'লোঁ তোমালোকক হাইড্ৰজেনৰ তিনিটা সমষ্টানিক প্ৰটিয়াম ডইট্ৰিয়াম আৰু ত্ৰিতিয়াম অৰ্থাৎ হাইড্ৰজেনৰ কেইবিধ সমষ্টানিক আছে তিনিবিধ সমষ্টানিক আছে নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নম্বৰ ছিক্সটিন ঊনৈছশ আঠ চনত ৰসায়ন বিজ্ঞানত ন'বেল বঁটা পোৱা বিজ্ঞানীজনৰ নাম কি তো ঊনৈছশ আঠ চনত স্প্ৰিং গ্ৰ'ভ নামৰ বিজ্ঞানীজনে ৰসায়ন বিজ্ঞানত নাফেল বঁটা পাইছিলে এইটো তোমালোকে মুখস্থ কৰিবা ইয়াত বুজিবৰ বাবে একো বিশেষকৈ বেয়া নাই আৰু ঠিক আছে নেক্সট কুৱেশ্যনটো হ'ল আমাক এটা খালী ঠাই পূৰণ কৰিব দিছে ঠিক আছে যে পৰমাণুৱেটাৰ শেষৰ কক্ষত থকা ইলেক্ট্ৰনক ডেছ ইলেক্ট্ৰন বোলে তো পৰমাণুটাৰ শেষৰ কক্ষত থকা ইলেক্ট্ৰনক কি বুলি কোৱা হয় যজতা ইলেক্ট্ৰন বুলি কোৱা হয় ঠিক আছে নেক্সট হৈছে কুৱেশ্যন নম্বৰ এইটিন যে ক্ল'ৰিন পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল ডেছ ত' ক্ল'ৰিন পৰিমাণুৰ পাৰমাণৱিক সংখ্যা হ'ল আমাৰ ছেভেণ্টিন অৰ্থাৎ ক্লৰিন পৰমাণুৰ আমাৰ ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব ইলেক্ট্ৰনৰ সংখ্যা হ'ব আৰু ক্ল'ৰিন পৰমাণুৰ আমাৰ ছেভেনটিন সেই হিচাপে যদি আমি ইয়াৰ ইলেক্ট্ৰনিক বিন্যাস লিখোঁ প্ৰথম কক্ষত দুটা হ'ব তাৰপিছত আঠটা হ'ব আৰু শেষৰ কক্ষত সাতটা হ'ব অৰ্থাৎ ক্লৰিন পৰমাণুৰ ইলেক্ট্ৰনিক বিন্যাস হ'ব টু কমা এইট কমা ছেভেন নেক্সট হ'ল আমাৰ কুৱেশ্যন নম্বৰ কুৱেশ্যন নম্বৰ নাইনটিন ঠিক আছে কুৱেশ্যন নাম্বাৰ নাইনটিন কি যে কোনজন বিজ্ঞানীয়ে পদাৰ্থৰ অভিভাজ্য কণাবোৰৰ বাবে এটম শব্দটোৰ উদ্ভাৱন কৰিছিল তো পদাৰ্থ কণিকাবোৰ যে আছে সেইবোৰক আমি পৰমাণু বুলি কওঁ আৰু এই পৰমাণুবোৰ যে অভিভাহ্য সেইবাবে তাৰ এটা নাম দিছিলে যাৰ নাম কি এটম এটম মানে কি অবিভাহ্য তো এই এটম নামটো আমাক কোনে দিছিলে এইটো দিছিলে আমাক ডেমক্ৰেটাছে দিছিলে কোনে দিছিলে ডেম'ক্ৰেটাছ নামৰ বিজ্ঞানীজনে কি দিছিলে যে পৰমাণুৰ বাবে এটম শব্দটো ব্যৱহাৰ কৰিছিল ঠিক আছে নেক্সট কুৱেশ্যনটো হ'ল আমাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ঠিক আছে যে পৰমাণু এটাৰ এম খেলত থাকিব পৰা সৰ্বোচ্চ ইলেক্ট্ৰনৰ সংখ্যা আমি অলপ আগতে পলোঁ পৰমাণুৰ প্ৰথম কক্ষটোক আমি কে এৰে বুজাওঁ দ্বিতীয় কক্ষত এলেৰে বুজাওঁ তৃতীয় কক্ষত কে বোলে আমি এম এৰেই বুজাওঁ ঠিক আছে চতুৰ্থ কক্ষ আমি এনেৰেই বুজাওঁ ঠিক আছে ত' প্ৰথম কক্ষত দুটা ইলেক্ট্ৰন থাকে দ্বিতীয় কক্ষত আমাৰ আঠটা ইলেক্ট্ৰন থাকে আৰু তৃতীয় কক্ষত অৰ্থাৎ এম কক্ষত ওঠৰটা ইলেক্ট্ৰন থাকে আৰু চতুৰ্থ কক্ষ অৰ্থাৎ এন কক্ষত আমাৰ কেইটা ইলেক্ট্ৰন থাকে থাৰ্টি টুটা ইলেক্ট্ৰন থাকে তো ইয়াত গৈছে এম খেলত থকা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যা কিমান হ'ব এম খেল মানে কোনটো এইটো ত' ইলেক্ট্ৰনৰ সংখ্যা কিমান হ'ব এইটিন হ'ব অৰ্থাৎ ইয়াত এন্সাৰ কি হ'ব এইট্টিনটা ইলেক্ট্ৰন চি অপশ্যন আমাৰ কাৰেণ্ট হ'ব আশা কৰোঁ ভিডিঅ'টো তোমালোকক ভাল লাগিব যদি তোমালোকক ভিডিঅ'টো ভাল লাগে ত' নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে ভিডিঅ'টো তোমালোকৰ শ্বেয়াৰ কৰিবা থেংক ইউ সকলোকে